ওয়েলকাম টু ইউটিউব চ্যানেল বন্ধু অকল। ডিএমইর যেটা 2008টা পদ মুকলি হয়েছে, গ্রেড থ্রি গ্রেড ফোর নন টেকনিক্যাল ভ্যাকেন্সির 2008টা পদ মুকলি হয়েছে। এই 2008টা পদর বন্ধু অকল পরীক্ষার সেন্টারসমূহ কত কত হব ও গোটেই অসম মিলি 35খন জেলা আছে বন্ধু অকল। এই 35খন জেলার ভিতরত আপনার সাধারণতে কত কত পরীক্ষার সেন্টার দিয়া হব বন্ধু অকল? আগতে যেটা 2022 চনতে ডিএসএস ডিএসএস এফডব্লিউ এওয়াইএসএস চারিটা বিভাগ মিলে যেটা গ্রেড থ্রি গ্রেড ফোর পরীক্ষাটা অনুষ্ঠিত হল, আপনার গ্রেড ফোর থ্রি যেটা পরীক্ষা সেন্টার হল বন্ধ অকল, তেনেকুৱা ধরনের হব নাই। 17খন জেলাতে পরীক্ষা অনুষ্ঠিত হব নাই বন্ধ অকল, না আকৌ প্রত্যেকখন জেলাতে পরীক্ষা অনুষ্ঠিত হব, কোন কোন জেলাত পরীক্ষা অনুষ্ঠিত হব ফুল ডিটেলস মই জনাই দিম। সেন্টারের উপর বিগ আপডেট এখন দিবলৈ বিচাৰিছো বন্ধ অকল, আর ভিডিওটো ধৈর্য সহকারে চাব, 2 মিনিট ধৈর্য সহকারে চাব, আর এতিয়ালৈকে যিসকল মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব, আর ভিডিওটাত লাইক কৰি দিব বন্ধ অকল, আর লাইক এটা কৰি দিয়ক বন্ধ অকল। সকলে হাত জোৰ কৰোঁ গৈছে, ভিডিওটাত লাইক কৰি দিব যাতে আপোনালোকক ভিডিও দিবলৈ উৎসাহ যোগায়, তাৰ বাবে ভিডিওটাত লাইক কৰি দিব, চেনেলটো সাবস্ক্রাইব কৰি দিব, নিজৰ দাদা বা ভাইটি বুলি চেনেলটো সাবস্ক্রাইব কৰি দিব বন্ধ অকল। যিটো ডিএমইৰ 2008টা পদ আছে, এইটো পদৰ 28 ফেব্ৰুৱাৰী লাষ্ট ডেট আছিল বন্ধ অকল, এপ্লাই অনলাইন লাষ্ট ডেট আছিল, এপ্লাই অনলাইন 28 ফেব্ৰুৱাৰী লাষ্ট ডেট হওয়ার পিছত আপনার এডমিট কার্ডের কাম চলি আছে, ইতিমধ্যে এডমিট কার্ড কেই দিব সেই বিষয়ে মই জনাই দিম। ফুল ডিটেলস চাব আপনার 2 মিনিট ধৈর্য সহকারে কেবল চাব ভিডিওটো। এই 2008টা পদর আপনার সাধারণত এডমিট কার্ডের কাম ইতিমধ্যে চলি আছে বন্ধু অকল, 8 লাখ মোটামুটি 8 লাখ 9 লাখ লড়াছলি এপ্লাই করেছে গ্রেড থ্রি গ্রেড ফোর নন টেকনিক্যাল ভ্যাকেন্সির, আর 2008টা পদ আর ভ্যাকেন্সি নতুন করে বরাই দিয়া হব, নতুন করে ভ্যাকেন্সি ডিএমইর ভ্যাকেন্সি বরাই দিয়া হব, বহুত কেটা ভ্যাকেন্সি বরাই দিব, মোটামুটি 1500-2000 ভ্যাকেন্সি বরাই দিয়া হব বন্ধু অকল। এই স্বাস্থ্য বিভাগৰ চাকৰি পাবলৈ প্ৰিপাৰেশ্যন এতিয়াৰ পৰা চলাই যাব লাগিব, কাৰণ প্ৰিপাৰেশ্যন বহুত কাট অফটো হাই যাব, কাৰণ কাট অফৰ ওপৰত ডিপেণ্ড কৰিব, আৰু এটা ভেকেঞ্চি দুজনকৈ লৰক মতা হ'ব, আৰু পৰীক্ষাটো আপোনাৰ সাধাৰণতে 25 বা 26 মে তাৰিখে অনুষ্ঠিত হ'ব, প্ৰথমতে গ্ৰেড থ্ৰী পৰীক্ষা অনুষ্ঠিত হ'ব, তাৰপিছত কেইদিনমান পিছতে অনুষ্ঠিত হ'ব গ্ৰেড ফ'ৰ, তাৰপিছত নন টেকনিক ভেকেঞ্চি বেলেগ বেলেগকৈ পৰীক্ষা অনুষ্ঠিত হ'ব, আৰু পৰীক্ষাৰ চেণ্টাৰসমূহ আপোনাৰ সাধাৰণতে 17খন জিলাত অনুষ্ঠিত হ'ব, যিটো ডিএছএছ ডিএছএছ এফডব্লিউ এৱাইএছএছ চাৰিটা বিভাগ মিলি যিটো গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি নন টেকনিক ভেকেঞ্চি পৰীক্ষাটো 2022 চনৰ যিটো 3945টা ভেকেঞ্চি আছিল, য'ত য'ত পৰীক্ষাটো চেণ্টাৰ আছিল সেইটো জিলাতে পৰীক্ষাৰ চেণ্টাৰসমূহ থাকিব, কাৰণ নতুনকৈ চেণ্টাৰসমূহ দিয়া নহয়, আৰু নতুনকৈ যিবোৰ চেণ্টাৰ দিয়া হ'ব সেইবোৰ একো নহয় চেণ্টাৰ সাধাৰণতে নাই বন্ধ অকল, আৰু আপোনাৰ উজনি অসমত সকলোতকৈ বেছি চেণ্টাৰ থাকিব বন্ধ অকল। উজনি অসমত আপোনাৰ সাধাৰণতে প্ৰত্যেকখন জিলাতে উজনি অসমত চেণ্টাৰ বেছি থাকিব, আৰু মধ্য অসমত কামৰূপ মেট্ৰ কামৰূপ ৰুৰেল তাৰপিছত নগাঁও তেনেকুৱা ধৰণৰ সাধাৰণতে কোকৰাঝাৰ মঙলদৈ দৰং তেনেকুৱা ধৰণৰ চেণ্টাৰসমূহ থাকিব বন্ধ অকল জিলাসমূহত, তাৰপিছত নামনি অসমৰ ভিতৰত আপোনাৰ সাধাৰণতে চেণ্টাৰ থাকিব নলবাৰীত চেণ্টাৰ থাকিব, আৰু কোকৰাঝাৰত চেণ্টাৰসমূহ থাকিব বন্ধ অকল। এ ডি এম ইৰ 2008টা পদৰ চেণ্টাৰসমূহ 17খন জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব, এই 17খন জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব ডি এম ইত, আৰু আপোনাৰ সাধাৰণতে এডমিট কাৰ্ডৰ কাম ইতিমধ্যে চলি আছে, এডমিট কাৰ্ড অতিকালে আহি যাব, আৰু এডমিট কাৰ্ড অহাৰ লগে লগে আপোনাৰ লিংক একটিভ কৰি দিয়াৰ লগে লগে মই জনাই দিম ভিডিঅ'ৰ জৰিয়তে বন্ধ অকল, আৰু এডমিট কাৰ্ড অতিকালে আহি আছে, আৰু 17খন জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব, আগত যি 17খন জিলাত পৰীক্ষাটো হৈছে সিমান 17খন জিলাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব বন্ধ অকল। এই পৰীক্ষাৰ চেণ্টাৰৰ ওপৰত ইমানখিনি আপডেট।